Honta, Bono Hostil Honta, Kirongadan, Kihorikotia, Kilete Kujan Hoglu, the Bono Hostil Honta, Pronsolisonia, Bono Hostil Honta, Tarmatote, Agat Paptoeti Puali Hati, Poribotan Gami Sorkar Kai Chakalot, Pomila Rani Gol, Ahil Porimol Shuklobaita, Kentueke Takil, Bondi Hagor Gunetra Sorta, Kazirungar Pura Hil Sikitsok, Kinto Nokuri Chikitsa. অসুস্থ হাতি পোয়ালিক আরো বেশি অসুস্থ হলে চিকিৎসা করার কথা কলে এইজন চিকিৎসকে অসুস্থ লেঙেরা হাতি পোয়ালিটো চিকিৎসা কৰিবলৈ 24 ঘণ্টা সময় নিৰীক্ষণ কৰিব লাগিব বুলি সাংবাদিকৰ আগত অৱগত কৰে একাংখই কয় চিকিৎসক বুলে ভগৱানৰ এটা ৰূপ তেতিয়া হলে এইজন কি দানৱ ৰূপে এইজন চিকিৎসকৰ নাম শামসুল আলী আপোনালোক ক'ৰ পৰা আহিছে মই কাজিৰঙাৰ পৰা আহিছো মই সেন্টাৰ ফৰ ওয়াইল্ড লাইফ ৰিহেবিলিটেচনৰ ডক্টৰ হয় ডক্টৰ শামসুল আলী এটা কি কৰিব এতিয়া আমি যেতিয়া আহি চালো এতিয়া মাক লগতে আছে এনেকুৱা কণ্ডিশ্যনত মাক এৰি থৈ নাযায় যেতিয়ালৈকে পোৱালিৰ অৱস্থা একদম বেয়া হৈ নাযায় কিন্তু পোৱালিটো গাখীৰ খোৱা পোৱালি আৰু সি বহুত দূৰ খোজকাঢ়ি আহি আছে তাৰ মানে ইয়াৰ ইমান ষ্ট্ৰেণ্ঠ আছে যে মাকৰ লগত অলপ যাব পাৰে সি থাকিব পাৰে মাকৰ কাষত তো মাকটোৱে তাৰ কেয়াৰটো লওক আৰু আমি অবজাৰ্ভেশ্যনত ৰাখিম তেতিয়ালৈকে ৰাখিম যেতিয়ালৈকে মাকটোৱে তাক এৰি থৈ গুচি নাযায় আৰু যিহেতু ই গাখীৰ খোৱা পোৱালি মাকটোৱে গাখীৰ খুৱাই থাকিব সেইকাৰণে চিন্তা নাই আমি হিমালয়কে অবজাৰ্ভেশ্যনত থম তাক আমি পোৱাৰ পৰা দেখি আহিছো তেওঁ ভৰিটো চুচৰাই আহিছে যিটো ভৰি মানে লগাব পৰা নাই আপুনি আৰু বেয়া হৈ যোৱালৈ বাট চাব নেকি নাই আৰু বেয়া হৈ যোৱালৈ নহয় কথাটো হ'ল কি যে মাকে যোনটো এতিয়া কেয়াৰ লৈ আছে যোনটো কেয়াৰ লৈ আছে ইয়াক যদি মাকৰ পৰা আমি দূৰত কৰোঁ নম্বৰ ওৱান মাককো ষ্ট্ৰেছ দি আছোঁ আৰু পুৰা ফেমিলিটো যোনটো আছে বেছি দূৰত নাই ইয়াতে আছে ক'ৰবাত পুৰা ফেমিলিটোকো ষ্ট্ৰেছ দি আছোঁ এইটো এটা ছ'চিয়েল ষ্ট্ৰাকচাৰ হয় এনেকুৱা পোৱালি আমি আজি নহয় এইটো এনেকুৱা পোৱালি আমি বহুত বাৰে দেখা পাইছোঁ চিকিৎসা নিদিলেও বাচি যাব পাৰে চিকিৎসা নিদিলে এতিয়া কণ্ডিশ্যনটো আমি সেইটোৱে চাবৰ কাৰণে অলপ অবজাৰ্ভেশ্যন কৰিম আমি ফটকৈ আহি যে আমি উঠাই লৈ যাওঁ ৰাতিপুৱা যোৱা কালিও পাব্লিকে দেখিছে আৰু আমি নিজে ৰাতিপুৱাৰ পৰা প্ৰতীক্ষা কৰিছোঁ ভৰি চুচৰাই আছে আৰু কিমান সময় আপোনালোকে অবজাৰ্ভ কৰিব চাম আৰু 24 ঘণ্টা মিনিমাম আঢ়ৈ বছৰীয়া এই হাতী পোৱালিটোলৈ মন কৰক ভৰিত আঘাত প্ৰাপ্ত হৈ কিদৰে যন্ত্ৰণালৈ খোজকাঢ়ি পৰিছে হাতী পোৱালিটো খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলৰ ওলাই অহা 45-জনীয়া হাতীৰ জাকটোৰ মাজত আছিল এই পোৱালিটো আঘাতপ্ৰাপ্ত হোৱা জাকটোৰ মাজলৈ ঘূৰি যাব নোৱাৰিলে পোৱালিটোৱে পোৱালিটোৰ লগত থকা মাকজনীয়ে পথ দেখুৱাই দেখুৱাই পোৱালিটোক আগবঢ়াই নিয়ে যদিও গাতে খালে পৰি যোৱাত যাব নোৱাৰা হয় পোৱালিটো ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ হাতীজনীৰ লগতে পোৱালি হাতীটোক টেংকুলাইজ কৰি চিকিৎসাৰ বাবে যা যোগাৰ কৰে খবৰ দিয়া হয় বন বিভাগৰ চিকিৎসকক কাজিৰঙাৰ পৰা আহিল চিকিৎসকৰ এটি দল তিতাবৰ ৰঙাজান চাহ বাগিচাত উপস্থিত হৈ চিকিৎসকৰ অদ্ভুত মন্তব্য 24 ঘণ্টা নিৰীক্ষণ কৰাৰ পাছতহে চিকিৎসা কৰিব পাৰিব এই কণমানি হাতী পোৱালিটোক এতিয়া প্ৰশ্ন হয় এনেকৈ চলে নেকি বন বিভাগ কেতিয়া নাইকিয়া হ'ব বন বিভাগৰ এই চৰিত্ৰ আছে গৰু নাবাই হাল থকাতকৈ নথকাই ভাল তিতাবৰৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট টাইমছ গুৱাহাটী